এই বিষয়টো মই একেবাৰে স্পষ্ট কৰি দিছোঁ যে শংকৰদেৱ কলাক্ষেত্ৰত কোনো কাৰণতে মিয়া মিউজিয়াম আদি স্থাপন কৰিব দিয়া নহয়। কোন কমিটি যাৰ কমিটিয়ে যি দিছে সেই ৰিপৰ্টটো তেওঁলোকৰ বাকচতে পৰি থাকিব, বাকী ক'ত কোনে কি কৰিছে মোৰ কমেণ্ট দিবলগীয়া কথা নাই। কিন্তু অসম চৰকাৰৰ স্পষ্ট কথা যে শংকৰদেৱ কলাক্ষেত্ৰত কোনো মিয়া মিউজিয়াম নহয়। যি কমিটিৰ ৰিপৰ্ট আছে এইটো কাগজ হিচাপে আলমাৰীৰ ভিতৰতে সোমাই থাকিব, সি আৰু আলমাৰীৰ পৰা কেতিয়াও নোলায়। মই ৰাজনীতিত যাবই খোজা নাই, কাক কোনে কি বদনাম কৰে নকৰে সেইটো নিজৰ কথা। মোৰ চিধা কথাটো হ'ল যে যেতিয়ালৈকে অসমত অসমীয়া মানুহ আছে তেতিয়ালৈকে শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম হ'ব নোৱাৰে।